হয় হাতিগাঁও লক্ষ্মী নগৰৰ চিন্ময় পথত এজন কেয়াৰটেকাৰৰ মৃতদেহ উদ্ধাৰ হৈছিলে আৰু অৰ্ধকলিত অৱস্থাত এই ঘৰটোত মৃতদেহ উদ্ধাৰ হৈছিলে মিলন ছেত্ৰী নামৰ লোকজনৰ। এটা প্ৰশ্ন হৈছে মিলন ছেত্ৰীক কোনে হত্যা কৰিলে, কাৰণ স্থানীয় লোকৰ সন্দেহ যে 4-5 দিন পূৰ্বে তেওঁক হত্যা কৰা হৈছিলে, কিয়নো চাৰিওপিনে গোন্ধ ওলাই গৈছিলে আৰু গোন্ধ ওলোৱা বাবেই তেওঁলোকে আৰক্ষীক খবৰ দিছিলে। আৰু ইয়াতে স্থানীয় লোক আছে আৰু ইয়াতে কেইবাটাও যিহেতু ক্লু ইতিমধ্যে লাভ কৰিছে আৰক্ষীয়ে, কিয়নো তেওঁৰ দুগৰাকী পত্নী প্ৰথমগৰাকীৰ লগত বিবাহ বিচ্ছেদ হৈছে আৰু দ্বিতীয়গৰাকীৰ সৈতে তেওঁ থাকে। আৰু প্ৰথম পত্নীৰ দেখিবলৈ পোৱা গৈছিলে যে প্ৰথম পত্নীৰ পুত্ৰৰ সৈতে তেওঁ প্ৰায়ে সংঘাত হয় প্ৰথম পত্নীৰ পুত্ৰৰ সৈতে তেওঁ প্ৰায়ে সংঘাত হয় আৰু আমাৰ হাতত আহি পৰা খবৰ মতে তেওঁৰ যিখিনি চাহ দোকান দি লকডাউনৰ সময়ত তেওঁ বহু টকা অৰ্জন কৰিছিলে সেই টকাখিনি তেওঁলোকে কাঢ়ি লৈ গৈছিলে। আৰু স্থানীয় লোক আছে, আমি তেওঁৰ সৈতে কথা পাতিবলৈ আমি চেষ্টা কৰিম, যিহেতু প্ৰথম পত্নীৰ পুত্ৰৰ সৈতে তেওঁ প্ৰায় সংঘাতত লিপ্ত হয়। আৰু কি নাম পুতেকজনৰ, ল'ৰাজনৰ নাম কি? প্ৰথম পত্নীৰ পুতেকজনৰ নাম আছিলে ভূপেন, ছেকেণ্ড পত্নীৰ পুতেকজনৰ নাম আছিলে হৰি আৰু ছোৱালীজনীৰ নাম আছিলে লক্ষী। ধন কাঢ়ি লৈ গৈছিলে হয় শুনিছোঁ, যে তেওঁৰ মানে পকেটৰ পৰা পইচা ওলাই লৈ গৈছে, মানে এতিয়া ওলাই লৈ গৈছে, মাৰপিট লাগিছে তেনেকৈ শুনিছোঁ। প্ৰথম পুত্ৰৰ লগত ভূপেন ছেত্ৰী হয় ট্ৰেকাৰ চালক আৰু ছেকেণ্ড ল'ৰাও চাগে তেনেকৈ কাজিয়াত লিপ্ত হৈ আছিলে। দ্বিতীয় পত্নীৰ পুত্ৰৰ সৈতেও প্ৰায় কাজিয়াত লিপ্ত হৈ থাকে, কন্যাৰ সৈতেও কাজিয়াত লিপ্ত হৈ থাকে হৈ বুলি কয়। আৰু তেওঁ আপোনাক কেইদিন পূৰ্বে কৈছিলে যে তেওঁৰ পত্নীৰ তেওঁৰ পুত্ৰ আৰু কন্যাৰ সৈতে কাজিয়া হৈ থকা বুলি কেইদিন পূৰ্বে কৈছিলে? আজি 8-9 দিন আগত লগ পাইছিলোঁ, বেছি দিন হোৱা নাই। তেওঁৰ আপোনাৰ সকলোৱে সন্দেহ কৰিছে তেওঁৰ মৃত্যু প্ৰায় 5-6 দিন পূৰ্বে হৈছে, কাৰণ আপোনাক কৈছিলে নিশ্চয় পাৰিবাৰিক সংঘাত হ'ব পাৰে এই হত্যাকাণ্ডৰ আঁৰৰ কাহিনী, সেইটো বিশেষ গম নাপাম, যিহেতুকে এইটো হত্যাকাণ্ড বুলি ক'ব লাগিব। কিন্তু আপোনাক কৈ আছিলে যে কি অত্যাচাৰ কৰা বুলি কয়, কি কয়? কাজিয়া পেচাল হৈ থাকে বুলি কয়, মনটো ভাল নালাগে, মনটো ভাল নালাগে, মাৰধৰ কৰা বুলি কয় নেকি? হয় তেনেকুৱা কাজিয়া পেচাল হয় বুলি কয়, মাৰধৰ হয় কাজিয়া পেচাল হয় বুলি কৈ থাকে। যেতিয়া 8 দিন পূৰ্বে কৈছিলে তেতিয়া প্ৰথম পত্নীৰ পুত্ৰৰ সৈতে কানেকশ্যন আছিলে, দ্বিতীয় পত্নীৰ পুত্ৰৰ সৈতে কাজিয়া হয়? প্ৰথম পত্নীৰ পুত্ৰীও আহি থাকে বা দ্বিতীয় পত্নীৰ পুত্ৰটো লগতে থাকে, ছোৱালী লগতে থাকে, তেনেকুৱা প্ৰথম পত্নীৰ পুত্ৰ আৰু বোৱাৰীটো বেলেগত ভাড়া কৰি থাকে, কিন্তু দেখা দেখি হয় আহি থাকে ন, অহাটো মানে হয় দেখা পাওঁ কেতিয়াবা, মানে ৰাস্তাত দেখা ভূপেন ছেত্ৰী আহি থাকে, ভূপেন ছেত্ৰীক ৰাস্তাত দেখা পাওঁ কেতিয়াবা। যিহেতু এটা গুৰুত্বপূৰ্ণ কথা কৈছে স্থানীয় ৰাইজে, তেওঁ উল্লেখ কৰিছে যে তেওঁৰ প্ৰথম পত্নীৰ পুত্ৰৰ সৈতে ভূপেন ছেত্ৰীৰ সৈতে তেওঁ কাজিয়াত লিপ্ত হৈছিলে আৰু তেওঁৰ যিকোনো ধন ATM-CATM কাঢ়ি লৈ গৈছিলে, মাৰধৰ কৰিছিলে পিতৃক। আৰু স্থানীয় ৰাইজৰ এইজন লোকক কিছু 8-9 দিন পূৰ্বে তেওঁ কৈছে যে মনটো মোৰ ভাল লগা নাই, এনে মোৰ কন্যাই মোৰ পুত্ৰই মোক বহুত অত্যাচাৰ কৰে বুলি তেওঁ কৈছিলে। আৰু সেইকাৰণে যিহেতু কাৰণ তেওঁৰ হত্যাকাণ্ডটো প্ৰায় 5-6 দিন পূৰ্বে হৈছিল আৰু তেওঁক 8-9 দিন পূৰ্বে কৈছে, এয়া এক লক্ষণীয় বিষয়। কাৰণ 8-9 দিন পূৰ্বে পিতৃয়ে কৈছিলে স্থানীয় লোকক যে মোৰ মনটো ভাল লগা নাই, মোৰ কন্যা মোৰ পুত্ৰই মোক মাৰধৰ কৰে, মনটো ভাল লগা নাই বুলি কৈছিলে। আৰু 5-6 দিন পিছত তেওঁৰ হত্যাকাণ্ড সংঘটিত হৈছে, এক লক্ষণীয় বিষয়। এই হত্যাকাণ্ডৰ আঁৰত পাৰিবাৰিক সংঘাত হ'ব পাৰে।